নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্কৰ্ডেমি অসমলৈ আশা কৰিছো আপোনালোক সকলো ভালে আছে আপোনালোকৰ প্ৰতিযোগিতামূলক পৰীক্ষাবোৰৰ বাবে যিবোৰ প্ৰস্তুতি চলাই আছে আপোনালোকে সকলোবোৰ ভালে চলি আছে বুলি মই আশা কৰিছো আজি আমি আকৌ স্কৰ্ডেমি অসমত আজি ইণ্ডিয়ান পলিটিৰ এটা সেকশন কৰিবলৈ লৈছো ইয়াতে আমি মেইনলি কনস্টিটুৱেন্ট এছেম্বলিৰ কোৱেশ্চনছ কেনেকুৱা ধৰণৰ আহিব পাৰে কাৰণ এইটো এটা কমন টপিক হয় এটা কমন এৰিয়া হয় যৰ পৰা প্ৰশ্ন কিছুমান বেসিকৰ পৰা অলপ এডভান্স লেভেললৈ প্ৰশ্ন কিছুমান উঠা হয় পৰীক্ষা সমূহত সো আমি অকমান আলোচনা কৰিম ইয়াতে যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে আৰু আমি এইবোৰ এমসিকিউজৰ থ্ৰুৰে প্ৰশ্ন কৰি মানে প্ৰশ্নবোৰ উত্তৰ দিবলৈ চেষ্টা কৰি যাম ঠিক আছে আৰু আমাৰ ইয়াতে মই যেনেকৈ কৈছো এইটো এক্সাম বুষ্টাৰ সিৰিজ হয় আপোনালোকৰ যেনেকৈ পৰীক্ষা নহওক যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাই হওক তাৰ বাবে এমসিকিউ ৰূপত আপোনালোকৰ কি বুলি কয় অবজেক্টিভ টাইপ কোৱেশ্চনছ হয় এইখিনি আপোনালোকৰ সঁচাকৈ সুবিধা হ'ব বুলি মই আশা কৰিছো আহক আজিৰ সেশনটো আমি ইমানতে আৰম্ভ কৰো ঠিক আছে সো আজি আমি কেইটামান প্ৰশ্ন কৰিবলৈ লৈছো ঠিক আছে প্ৰশ্ন কেইটা আমি চাম কেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব এই প্ৰশ্নসমূহত আমি কি ধৰণৰ কথা শিকিবলৈ পাম বা এনেকুৱা ধৰণৰ প্যাটাৰ্ন বা কেনেকুৱা ধৰণৰ প্যাটাৰ্নত প্ৰশ্ন আহে আপোনালোকে চাব যে ইয়াতে আমি বেসিক কনসেপ্টছ কভাৰ কৰিছো আজিৰ যোনটো ভিডিও হয় ইয়াতে আমি বেসিক কনসেপ্টছ কভাৰ কৰিছো again ঠিক আছে সো বেসিক কনসেপ্টছত again আমি বেসিক লেভেলত কোৱেশ্চনবোৰ চাম ইয়াতে সব বেলেগ বেলেগ পৰীক্ষাৰ প্ৰশ্ন কাকতৰ প্যাটাৰ্নবোৰ বেলেগ বেলেগ থাকে ঠিক আছে কিন্তু আজি আমি এটা স্পেসিফিক প্যাটাৰ্নত প্ৰশ্নসমূহ ডিসকাশন কৰিবলৈ চেষ্টা কৰিম ওকে আহক আজিৰ ক্লাছটো আমি ইমানতে আৰম্ভ কৰো আশা কৰো আপোনালোকে কিছু কথা শিকিবলৈ পাব আৰু তাৰ লগত ৰিলেটেড যোনবোৰ এডিশনাল টপিকস আছে সেইবোৰ আমি ডিসকাশন কৰি যাম আহক আৰম্ভ কৰো Okay, so yate amar first question to Constituent Assembly here constitution or kotha diya hoise the Constituent Assembly of India was constituted under what thik ase under what ki hobo pare your correct answer to apnaloke common question to saok your options gita analyze korok tar pisot uttor to diboloi chesta koribo thik ase Okay, so আমি এনেকুৱা ধৰণৰ এটো একদম বেসিক লেভেলত প্ৰশ্ন হয় this is the very basic level question ঠিক আছে কোন মানে কেতিয়া বৰ্তমান ঠিক আছে কেতিয়া কৰা হৈছিল আৰু কোনটো প্ল্যানৰ আন্ডাৰত আমাৰ কনস্টিটিউয়েন্ট এছেম্বলি ফ্ৰেম কৰা হয় ঠিক আছে Okay, so কি হ'ব ইয়াৰ কারেক্ট আনসারটো what will be the correct answer cabinet mission plan হয়নে Okay Okay, so আমি cabinet mission planner কথা দেখিলো ঠিক আছে যে Constituent Assembly of India মানে কেতিয়া বা কোনটো প্ল্যানৰ আন্ডাৰত তাক গঠন কৰা হৈছিল ঠিক আছে সো cabinet mission plan ঠিক আছে সো cabinet mission plan এ কি কৰে proposal of what formation of the Constituent Assembly so এই cabinet mission planner লগত তিনিজন ব্যক্তিৰ নাম জড়িত আপোনালোকে জানিব লাগে তিনিজন ব্যক্তি কোন কোন হয় Sir Stafford Cripps ঠিক আছে Sir Stafford Cripps তাৰপিছত Patrick Lawrence sorry ঠিক আছে আৰু তাৰ লগতে কি A.V. Alexander right এই তিনিজন ব্যক্তি এই ক্যাবিনেট মিশন প্ল্যানৰ লগত জড়িত হয় আৰু ক্যাবিনেট মিশন প্ল্যানৰ মেইন অবজেক্টিভ টু আছিল ফৰ্মেশন অফ দা কনস্টিটিউশন ফৰ ইন্ডিপেন্ডেন্ট ইন্ডিয়া ঠিক আছে সো ইয়াৰ মেইন উদ্দেশ্যটো কি আছিল ফৰ্মেশন অফ দা কনস্টিটিউশন হয় না নহয় বুজিছে আপোনালোকে সো এই তিনিজন ব্যক্তিৰ কথা আপোনালোকে again মনত ৰাখিব লাগিব আৰু ক্যাবিনেট মিশন প্ল্যান 1946 ৰ আন্ডাৰত
আমি কি দেখিম কনস্টিটুৱেন্ট এছেম্বলি অফ ইণ্ডিয়া প্ৰথম কথা ফ্ৰেম কৰা হৈছিল আৰু কনস্টিটুৱেন্ট এছেম্বলিৰ দায়িত্বটো কি আছিল what was the constituent assembly supposed to do the constituent assembly was supposed to frame the constitution ঠিক আছে frame the constitution কি কারণে frame the constitution for independent India ঠিক আছে ওকে মই আকো কৈছো প্ৰশ্নসমূহ আমাৰ ইংৰাজী মাধ্যমতে দিয়া হৈছে ইয়াৰ অসমীয়া অনুবাদটো মই মুখতে আপোনালোকক জনাই দিছো ঠিক আছে কিন্তু আপোনালোকৰ যদি কিবা অসুবিধা হয় আপোনালোকে জনাব পাৰি কমেন্ট সেকশনত বাট একদম বেসিক লেভেলৰ প্ৰশ্ন যেহেতু আমি আলোচনা কৰিছো ইয়াতে বৰ্তমান অসমীয়া অনুবাদ গিটা এড কৰি দিয়া হোৱা নাই ঠিক আছে সো আমি ক্যাবিনেট মিশন প্ল্যানৰ কথা মনত ৰাখিব তিনিজন ব্যক্তি ক্যাবিনেট মিশন প্ল্যানৰ লগত জড়িত হৈ আছে আৰু ক্যাবিনেট মিশন প্ল্যানৰ মেইন অবজেক্টিভ আছে কনস্টিটুৱেন্ট এছেম্বলি কি বুলি কয় গঠন কৰা আৰু কনস্টিটুৱেন্ট এছেম্বলি কি কৰিব পিছলৈ ভাৰত স্বতন্ত্ৰ ভাৰতৰ বাবে সংবিধানখন কি কৰিব ৰচনা কৰিব ঠিক আছে ক্লিয়াৰ হৈছে সো প্ৰথম প্ৰশ্নটো আমি কৰি চালো about the very basic question যে ক্যাবিনেট মিশন প্ল্যান কি আছিল তাৰ লগত জড়িত ব্যক্তি কেইজন কোন কোন আছিল আৰু তাৰ লগতে কনস্টিটুৱেন্ট এছেম্বলিৰ মেইন ৰোলটো কি আছিল ঠিক আছে নেক্সট প্ৰশ্নটো মই আপোনালোকক বোৰ্ডত দিছো the first meeting of constituent assembly was held on 15 August 1947 তাৰপিছত দিছে 26 January 1950 9 December 1946 আৰু 26 November 1949 সো আপোনালোকে চাব পাৰে এক মিনিট ভাবি চাওক ইয়াৰ উত্তৰটো কি হ'ব মই তাৰ পিছত ইয়াৰ লগত জড়িত যিমানখিনি ইনফৰমেশন আছে মই ডিসকাস কৰি আছো ঠিক আছে হৈছে প্ৰশ্নটো পঢ়ি চালে আপোনালোকে ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব अगेन কনস্টিটুৱেন্ট এছেম্বলিৰ ফাৰ্স্ট মিটিং কেতিয়া হৈছিল 9 ডিসেম্বৰ 1946 ত হয় ঠিক আছে আপোনালোকে যদি মন কৰে ইয়াৰ আগতে আমি যে কনস্টিটুৱেন্ট ক্যাবিনেট মিশন প্ল্যান দেখিলো ঠিক আছে ইয়াৰ আগতে আমি ক্যাবিনেট মিশন প্ল্যান দেখাটো same year ঠিক আছে সো same year ডিসেম্বৰ ঠিক আছে আমি ডিসেম্বৰত দেখিবলৈ পাও যে 9 ডিসেম্বৰ 1946 ত প্ৰথমবাৰৰ বাবে এই কনস্টিটুৱেন্ট এছেম্বলি ফ্ৰেম কৰা যিখন এছেম্বলিয়ে মুঠতে গৈ পেলাই পিছলৈ স্বতন্ত্ৰ ভাৰতৰ বাবে সংবিধানখন ৰচনা কৰিব তেখেতসকলৰ প্ৰথমবাৰৰ বাবে মিটিং হয় ঠিক আছে 207 জন মেম্বাৰ আছিল এই ফাৰ্স্ট মিটিংত মনত ৰাখিব 207 জন মেম্বাৰ আছিল ঠিক আছে 207 মেম্বাৰ্স ইন দা ফাৰ্স্ট মিটিং সো আমি ভেৰি বেসিক লেভেল প্ৰশ্নবোৰ কৰি আছো বুলি মই ক'লো সো ইয়াৰ আনসাৰটো কি হ'ব 9 ডিসেম্বৰ 1946 ঠিক আছে 207 মেম্বাৰ্সৰ কথা মনত ৰাখিব পাৰে ফাৰ্স্ট মিটিং এটেন্ড কৰিছিল 207 মেম্বাৰ্সে অলৰাইট ঠিক আছে ওকে তাৰপিছত আৰু এটা কথা ইয়াৰ লগত জড়িত হৈ আছিল যে মুছলিম লীগক যেহেতু ক্যাবিনেট মিশন প্ল্যানৰ দ্বাৰা এটা সেপাৰেট ইলেক্টৰেট দিয়াৰ কথাটো সেপাৰেট ইলেক্টৰেট এটা দিয়াৰ কথাটো বেসিক্যালি ভাবা হোৱা নাছিল ঠিক আছে হেতু হেবাবে ফাৰ্স্ট মিটিং যেটো আছিল ফাৰ্স্ট মিটিংত মুছলিম লীগে বেসিক্যালি কি কৰিছিল বয়কট কৰিছিল ঠিক আছে সো ক্যাবিনেট মিশন প্ল্যানৰ দ্বাৰা আমি দেখিছিলো যে ডিমান্ড ফৰ এন ইমিডিয়েট সেপাৰেট ইলেক্টৰেট বা সেপাৰেট কনস্টিটুৱেন্ট এছেম্বলি পাকিস্তানৰ বাবে যেটো তেখেতসকলে ডিমান্ড কৰিছিল হেতু ৰিজেক্ট কৰা হৈছিল আলটিমেটলি আমি দেখিবলৈ পাও যে কনস্টিটুৱেন্ট এছেম্বলিটো মুছলিম লীগৰ যোনখিনি লিডাৰ্স আছিল তেখেতসকলে ফাৰ্স্ট মিটিংটো বয়কট কৰে ঠিক আছে ক্লিয়াৰ হৈছে ফাৰ্স্ট মিটিংৰ কথা মনত ৰাখিব আৰু তাৰ লগতে সিগনিফিকেন্স ৰাখি আমি মুছলিম লীগৰ কথাও ডিসকাশন কৰিলো অকমান নেক্সট প্ৰশ্নটো দিয়া হৈছে চাব who was the temporary chairman of the first meeting of the constituent assembly temporary বুলি কৈছে chairman বা president same হয় ঠিক আছে আপোনালোকে অপচন গিটা চাও ঠিক আছে অপচন গিটা দিয়া হৈছে প্ৰথমটো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ বি হৈছে জৱাহৰলাল নেহৰু দেন হৈছে ডক্টৰ সচিদানন্দ সিনহা এন্ড নম্বৰ ডি দিয়া হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ ঠিক আছে অপশন ডি দিয়া হৈছে বি আৰ আম্বেদকাৰ ঠিক আছে ওকে আনসাৰটো চাওক চাই প্লে ইয়াৰ আনসাৰটো দিবলৈ এবাৰ যত্ন কৰি চাওক ঠিক আছে এখানে এটা বেসিক প্ৰশ্ন হয় আমি যদি চাও ইয়াৰ উত্তৰটো মুখত আহিয়ে যায় ঠিক আছে ওকে ঠিক আছে
So আমি টেম্পোৰাৰী চেয়াৰমেনৰ কথা কৈছো ঠিক আছে টেম্পোৰাৰী মানে এখেতৰ পিছত পাৰ্মানেন্ট প্ৰেসিডেন্ট এজনো হয় তেখেতৰ কথা আমি ডিসকাশন কৰিম ঠিক আছে সো temporary chairman hisabe of the first meeting of the Constituent Assembly কোন আছিলে ডক্টৰ সচিদানন্দ সিনহা ঠিক আছে ডক্টৰ সচিদানন্দ সিনহা তেখেত আছিলে এই যিমান যে আমি Constituent Assembly দেখিলো 207 জন ব্যক্তি আছিলে as members of the Constituent Assembly তাৰ ভিতৰত সচিদানন্দ সিনহা he was the oldest ঠিক আছে সচিদানন্দ সিনহা was the oldest member আৰু হে প্ৰেক্টিছটো দেখি পেলাই এনেকুৱা এটা প্ৰেক্টিছ কৰা হ'ল যে ডক্টৰ সচিদানন্দ সিনহা টেম্পোৰাৰিলি প্ৰেসিডেন্ট বা চেয়াৰমেনৰ পজিশনটো দিয়া গ'ল ঠিক আছে মনত থাকিব সো ডক্টৰ সচিদানন্দ সিনহা কি আছিলে ওল্ডেষ্ট মেম্বাৰ আছিলে আৰু তাৰ লগতে টেম্পোৰাৰি চেয়াৰমেন আছিলে ঠিক আছে টেম্পোৰাৰি চেয়াৰমেন আছিলে অফ what the Constituent Assembly ঠিক আছে সো ইনঅগ্ৰেল সেশন যেটো হৈছিল আমি দেখিছিলো 9 ডিসেম্বৰ 1946 ত যেটো ইনঅগ্ৰেল সেশন হয় মানে প্ৰথম যেটো সেশন হয় এই সেশনটোৰ আপোনালোকে মন কৰিব যে সচিদানন্দ সিনহাই প্ৰিসাইড কৰিছিলে as the provisional member ঠিক আছে ক্লিয়াৰ হৈছে ওকে এতিয়া আমি নেক্সট প্ৰশ্নটোলৈ যাম ঠিক আছে নেক্সট প্ৰশ্নটোত কি দিয়া হৈছে who was the elected permanent president of the Constituent Assembly ইয়াৰ আগৰ প্ৰশ্নটোত আমি দেখিলো যে টেম্পোৰাৰি প্ৰেসিডেন্টৰ কথা সুধিছে এতিয়া আমি পাৰ্মানেন্ট প্ৰেসিডেন্টৰ কথালৈ চাম ঠিক আছে পাৰ্মানেন্ট মানে তেখেতক ইলেক্ট কৰা হৈছে ঠিক আছে ইলেক্টেড বাই আ মেজৰিটি সো পাৰ্মানেন্ট মেম্বাৰ অফ দ্য প্ৰেসিডেন্ট কোন আছিলে পাৰ্মানেন্ট প্ৰেসিডেন্ট বা পাৰ্মানেন্ট চেয়াৰমেন অফ দ্য কনস্টিটিউয়েন্ট এছেম্বলি কোন আছিলে সাউথ প্ৰশ্নটো অপচন গিটা দিয়া হৈছে अगेन বি.আৰ. আম্বেদকাৰ জৱাহৰলাল নেহৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ বল্লভভাই পটেল ঠিক আছে সো কি হ'ব what will be the correct answer ইয়াতে yes কি হ'ব ইয়াতে কারেক্ট আনসার নাম্বার সি ঠিক আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ তেখেত কি বুলি কয় প্ৰথম নহয় পাৰ্মানেন্ট প্ৰেসিডেন্ট হিচাপে ইলেক্ট হৈছে ঠিক আছে পাৰ্মানেন্ট প্ৰেসিডেন্ট হিচাপে ইলেক্ট হৈছে আৰু তেখেতৰ ইলেকশন আমি দেখিছিলো যে 9 ডিসেম্বৰত প্ৰথমটো সেশন হয় ঠিক আছে ৰাজেন্দ্ৰ প্ৰসাদক ইলেক্ট কৰা হয় 11 ডিসেম্বৰত ঠিক আছে 11 ডিসেম্বৰ 1946 ঠিক আছে আৰু লেটাৰ অন তেখেত কি হয় ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হিচাপে তেখেতক নিযুক্তি দিয়া হয় হয়নে সো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ কি হয় he also becomes the first president of independent India হয়নে first president ঠিক আছে ফার্স্ট প্রেসিডেন্ট অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া তার পিছত আমি চাও হু সার্ভ দ্য ভাইস প্রেসিডেন্ট ইমান টাইম আমি কি প্রেসিডেন্টৰ কথা পাতিলো নাও উই আর সাপোজ টু লার্ন অ্যাবাউট কোন আছিলে ভাইস প্রেসিডেন্ট ঠিক আছে অপশন গিটা দিয়া হৈছে ইয়াতে ঠিক আছে প্ৰথমটো দিয়া হৈছে এইচ.সি. মুখাৰ্জী তাৰ পিছত দিয়া হৈছে বি.এন. ৰাও দেন দিয়া হৈছে আলাদি কৃষ্ণস্বামী আয়াৰ আৰু কে.এম. মুন্সি ঠিক আছে সো অপশন গিটা চাই পেলাই আনসাৰটো দিব পাৰে নেকি আপোনালোকে চাব পাৰে ঠিক আছে কি হ'ব কারেক্ট আনসার কারেক্ট আনসার ইয়াতে ভাইস প্রেসিডেন্ট হিসাবে মানে উপরাষ্ট্রপতি হিসাবে আমি কাক দেখিবলৈ পাও এইচ.সি. মুখাৰ্জী ঠিক আছে সো এইচ.সি. মুখাৰ্জী তেখেত ভাইস প্রেসিডেন্ট হোৱাৰ লগতে আমি দেখিবলৈ পাও যে কনস্টিটিউয়েন্ট এছেম্বলিৰ ভিতৰতে বহুতো বেলেগ বেলেগ ধৰণৰ কমিটিজ মানে কমিটিজ গঠন কৰা হৈছিল ঠিক আছে সো এই কমিটিজ বোৰে বেলেগ বেলেগ এৰিয়াস কভাৰ কৰে ঠিক আছে সো তাৰ ভিতৰত আমি কি বুলি কয় এইচ.সি. মুখাৰ্জীৰ কথা যদি চাবলৈ যাওঁ তেখেতে মাইনৰিটিজৰ যেটো সাব কমিটি আছিল ঠিক আছে মাইনৰিটিজ সকলৰ যেটো সাব কমিটি আছিল উইদিন দা কনস্টিটিউয়েন্ট এছেম্বলি সাব কমিটিটো কি কৰে চেয়াৰ কৰে হি ওয়াজ অলসো দা ভাইস প্রেসিডেন্ট ঠিক আছে সাব
কমিটি কি কৰে চেয়াৰ কৰে ঠিক আছে মনত থাকিব ওকে হব so vice president গম পালো who served as the constituent assembly ঠিক আছে so vice president প্ৰথম vice president টো আমি HC মুখাৰ্জীক দেখিবলৈ পাও কিন্তু HC মুখাৰ্জীৰ পিছত VT কৃষ্ণমাচাৰী তেখেত সেকেন্ড ভাইস প্ৰেসিডেন্ট হিচাপে কি বুলি কয় নিযুক্তি লয় তাৰ আগতে আমি দেখিবলৈ পাইছিলো যে প্ৰেসিডেন্ট টো দুজন আছিল এজন টেম্পৰাৰী পিছলৈ পাৰ্মানেন্ট হয় ইয়াতে ভাইস প্ৰেসিডেন্ট পাৰ্মানেন্ট পজিশনতে আছিল বাট দেন কি বুলি কয় আমি সেকেন্ড ভাইস প্ৰেসিডেন্ট কাক দেখিবলৈ পাও বুলি কলো VT কৃষ্ণমাচাৰী ঠিক আছে মনত থাকিব ওকে সো এটো মনত ৰাখি লব আপোনালোকে Okay, ঠিক আছে Okay, next question to my board disu apnaloke saw ঠিক আছে so the constitutional advisor to the Constituent Assembly was Dr. B.R. Ambedkar, B.N. Rao, K.M. Munshi ne T.T. Krishnamachari সুধিছে ঠিক আছে so কি হবো correct answer constitutional advisor to the Constituent Assembly কি হবো ইয়াৰ কারেক্ট আনসার টু BN রাও হয় ঠিক আছে ইয়াৰ কারেক্ট আনসার টু BN রাও হয় সো তেখেতে বহুত কেখন বিশ্বৰ জিমান কেখন সংবিধান আছে বিভিন্ন ডাঙৰ ডাঙৰ দেশৰ বা সৰু দেশৰে হল যাৰ সংবিধান কেখন তেখেতে ভালদৰে পঢ়িছে পঢ়ি পেলাই তাৰ বেস্ট ফিচাৰ্স গিটা আনি পেলাই আমাৰ ভাৰতৰ সংবিধানখনৰ সংমিশ্ৰণ কৰি পেলাই বৰ্তমান আমি যিখন সংবিধান দেখিবলৈ পাও তাৰ ৰচনা কৰা সহায় কৰে মানে প্ৰথম ড্ৰাফটখনত সহায় কৰে ঠিক আছে সো কারেক্ট আনসার কি হ'ব BN ৰাও ঠিক আছে তেখেতৰ নামটো বেনিগল নাৰ্সিং ৰাও হয় ঠিক আছে সো তেখেত কি আছিল কনস্টিটিউশনাল এডভাইজাৰ মনত থাকিব ওকে So তেখেতে ইনিশিয়াল যোনখন ড্ৰাফট আছিল প্ৰথম ড্ৰাফট অফ দা কনস্টিটিউশন হেখন কি বুলি কয় ফ্ৰেম কৰে তাৰ পিছত আমি দেখিবলৈ পাও যে আম্বেদকাৰৰ যোনটো ড্ৰাফটিং কমিটি আছিল BR আম্বেদকাৰৰ ড্ৰাফটিং কমিটিয়ে এখন কি কৰে এডিট কৰে বুলি কম তাৰ পিছত ফাইনাল সংবিধান খনৰ গঠন কৰে ঠিক আছে বা ৰচনা কৰে revise কৰে basically ঠিক আছে next প্ৰশ্নটো মই বোৰ্ডত দিছো next প্ৰশ্নটো কি দিয়া হৈছে আপোনালোকে চাওক initially the Constituent Assembly had 299 members 389 members 308 members ne 395 members so কি হ'ব what will be the correct answer ইয়াতে Constituent Assembly কেইজন ব্যক্তি আছিল বুলি ইয়াতে সোধা হৈছে ঠিক আছে Okay, so কি হ'ব ইয়াৰ আনসাৰটো কি হ'ব Constituent Assembly initially কেইজন sorry Okay, so Constituent Assembly আমি total কিমান 389 members দেখিবলৈ পাও so out of the 389 members 296 belong to British Indian provinces ঠিক আছে British Indian provinces or karone bonwa hoisile 296 ta seat ঠিক আছে তাৰ ভিতৰত আমি দেখিবলৈ পাও যে 93 টা কি princely states or karone দিয়া হৈছিলে ঠিক আছে সো এটো ইনিশিয়ালি ঠিক আছে ইনিশিয়ালি মানে একদম ফার্স্ট স্টেজত সো আমি এটা দেখিছো 296 টা সিট ব্রিটিশ ইন্ডিয়ান প্ৰভিন্সৰ কাৰণে বনোৱা হৈছিলে আৰু 93 টা সিট ফৰ দা প্ৰিন্সলি ষ্টেটস দিয়া হৈছিলে ঠিক আছে
So এই seats বোৰ basically population ঠিক আছে এই seats বোৰ these seats were allocated on the basis of population ঠিক আছে on basis of কি population হব clear হৈছে Okay, next person to Sam Ami, next person to again ki diya hoise sao yate koise after the partition of India the strength of the Constituent Assembly was reduced to thik ase strength of the Constituent Assembly kotha koise mokoman dangor kori diu apnalokor babe screen to the strength অলপ আগতে আমি দেখিলো ইয়াৰ টোটাল স্ট্রেংথ আমি কিমানত দেখিবলে পালো 389 আছিল হয়নে ইয়াৰ টোটাল স্ট্রেংথ আমি কিমান দেখিছিলো 389 আছিল সো 389 ৰ পৰা ৰিডিউস কৰা হৈছে হয়নে নাই হয়নে সো 389 ৰ পৰা কি কৰা হৈছে দেখিলো আমি ৰিডিউস কৰা হৈছে তো 389 ৰ পৰা কিমানলৈকে ৰিডিউস কৰা হৈছে অকমান ভাবি পেলাই আপোনালোকে উত্তৰটো দিও or reduce kori kiman kora hoisile what was the correct answer 299 ঠিক আছে 299 ole reduce korisile so jodi overall 389 or pora jodi 299 ole reduce hoy tene hole allotment to the proportion je ami dekhisilu British provinces or karone bele aru princely states or karone bele so ekhiniu change hobo hoyne এখিনিও চেঞ্জ হবো সো ইয়াতে 229 টা আমি যদি দেখিবলে পাও প্রভিন্সেসৰ কাৰণে আছিল 229 টা ঠিক আছে 229 was for the provinces 229 were there for the provinces British Indian provinces ঠিক আছে আৰু তাৰ ভিতৰত 70 টা কিহৰ কাৰণে আছিল for the princely states ঠিক আছে কিহৰ কাৰণে আছিল princely states সমূহৰ বাবে আছিল ঠিক আছে সো ইনিশিয়ালি আমি দেখিলো 389 আছিল 389 ৰ পৰা ৰিডিউস কৰি কিমান 299 লৈ আহে আৰু 299 ৰ ভিতৰত তাক again পপুলেশনৰ ভিত্তিত তাক চেঞ্জেস আনিব হয় নাই সো 229 provinces আছিল মানে British Indian provinces আৰু বেসিক্যালি ঠিক আছে British Indian provinces ৰ কথা কৈছো আমি ঠিক আছে British Indian provinces aru lastly ami ki dekhim 70 princely states dekhibole pao clear hoise I hope clear hoise so initially 389 or 299 ole ki kora hoy reduce kora hoy thik ase partition hoi joar pisot be specific monot rakhibo hetu proshno thik ase tar pisot ami sao next proshno to the members of the Constituent Assembly were elected by direct elections by the people provincial legislative assemblies Parliament of India ne the British Parliament so answer to apnaloke dibole try korok ki hobo pare yar correct answer to again dibole chesta korok members of the Constituent Assembly কি হবো what will be the correct answer ইয়াতে correct answer হয় provincial legislative assemblies ঠিক আছে provincial legislative assemblies আসিলে মানুহৰ দ্বাৰা direct election হোৱা নাছিলে যেনেকৈ আমি present times ৰ লোকসভালে election নিৰ্বাচন হোৱা দেখিবলৈ পাও যত মানুহবোৰে বা নাগৰিক সকলে under universal adult franchise কি directly elect কৰিব পাৰে তেনেকুৱা ধৰণৰ election কৰা আমি দেখিবলৈ নাপাও so provincial legislative assemblies ৰ আমি কি দেখিবলৈ পাম provincial legislative assemblies বোৰ legislative assemblies elect kore thik ase to the Constituent Assembly ঠিক আছে আৰু নমিনেশনৰ কথা যদি মই কও princely states বোৰে নমিনেশন কৰে they nominated their representatives so election আৰু নমিনেশনৰ মাজত দুটা বেলেগ বেলেগ শব্দ পাৰ্থক্য আছে আমি ইমান ডিটেইলত না যাও so আমি যদি চাবলে যাও যোনবোৰ provinces আছিল ঠিক আছে members of the Constituent Assembly election ঠিক আছে Constituent Assembly le election কোনে কৰা দেখিবলৈ পালো আমি provincial যোনবোৰ legislative assemblies আছিল ঠিক আছে provincial legislative assemblies বোৰে
ভোট কৰে ঠিক আছে ইলেক্ট কৰে আৰু তাৰ লগতে আমি যদি নমিনেশন চাবলৈ যাওঁ মানে ডাইৰেক্টলি চুজ কৰিলো লোৱাটোক আমি নমিনেশন বুলি কওঁ ঠিক আছে সো নমিনেশন কোনে কৰে প্ৰিন্সলি ষ্টেটছে নমিনেট কৰে ঠিক আছে প্ৰিন্সলি ষ্টেটছে কি কৰিব নমিনেট কৰিব ঠিক আছে ক্লিয়াৰ হৈছে সো মেম্বাৰ্স অফ দ্য কনস্টিটিউয়েন্ট এসেম্বলি দে were elected by the provincial legislative assembly and nomination by those of the princely states ঠিক আছে next person to again sabo yate dia hoise which voting method was used to elect the members of the constituent assembly by the provincial legislatures so ami olop agote dekhilu provincial legislatures breaki constituent assembly loi ki kore elect kore so yate beleg dhoroner methods ase kuntu method yate choose kora hoy boli ami janu so apnaloke sao কি হবো কারেক্ট আনসার তো কি হবো ইয়ার কারেক্ট আনসার তো হয় প্রপোর্শনাল রিপ্রেজেন্টেশন ঠিক আছে আমি ইতিমধ্যে অলরেডি ডিসকাশন কৰিছো about proportion to population ঠিক আছে সো proportional representation via STV মানে single transferable vote এটো এটা মেথড হয় অফ ভোটিং ঠিক আছে এই মেথড অফ ভোটিং অর থ্ৰুৰে কি কৰে কনস্টিটিউয়েন্ট এসেম্বলি লৈ provincial legislature বোৰে ইলেক্ট কৰে ঠিক আছে is that clear so ultimately yaar STV er eta advantage jodi moi kobo jao ba proportional representation or eta jodi advantage ami hatole lobo jao mane it ensures a fair election thik ase it ensure fair election ba ami kobo paru je tar logote fair representation o kore thik ase fair representation okay fair representation wow ami dekhibole pao thik ase clear hoise Next question to Ami Sam. The Constituent Assembly took approximately how long to complete? ঠিক আছে এটো again এটা another basic question হয় এটো পুহি থাকা হয় টাইম টু ঠিক আছে যে কিমান খিনি সময় লাগিছিলে আমাৰ ভাৰতৰ সংবিধানখন গঠন কৰাত ঠিক আছে এখন ৰচনা কৰাত তাৰ ড্ৰাফট ৰচনা কৰাত কিমান খিনি টাইম approximately লোৱা হৈছিলে এটো প্ৰশ্ন বহুত কমন হয় সো আপোনালোকে ইয়াৰ আনসাৰটো দিব পাৰে মই ডাইৰেক্টলি দি দিছো আনসাৰটো ঠিক আছে তলত আপোনালোকে কমেন্ট কৰি জনাব মই আনসাৰটো এবাৰ হলেও মই দি দিছো 2 মিনিট সময় দেখিছো ৰইছো আপোনালোকে এতিয়া টাইপ কৰি জনাও যে ইয়াৰ ভিতৰত কারেক্ট আনসাৰটো কি হয় এতিয়া টাইপ কৰি জনাও মই তাৰ পিছত আনসাৰটো দি আছো ঠিক আছে Okay, ঠিক আছে ইয়াৰ কারেক্ট আনসারটো কি হয় 2 years 11 months 18 days almost ঠিক আছে এটো almost 3 years বুলি ধৰিম আমি almost 3 years but ইয়াতে যদি চাও আমি 3 years অতকে around 13 days মান কম আছিল ঠিক আছে so almost 3 days বুলি আমি ক'ব পাৰো but it is not 3 days ঠিক আছে it is not 3 years ঠিক আছে 3 years নহয় 3 years or ওচৰ পাজৰ that is 2 years 11 months আৰু কি 18 days next question মই দিছো আপোনালোকক বোৰ্ডত আপোনালোকে চাওক যে how many sessions of the constituent assembly were held constituent assembly গঠন কৰা হৈছিল বুলি আমি গম পালো constituent assembly কি বুলি কয় sessions president vice president আমি গম পালো ঠিক আছে কিন্তু টোটালত কেইটা sessions হৈছিল বুলি যদি সুধো টোটালত কেইটা sessions হৈছিল আনসাৰটো কিমান হ'ব Correct answer কি হ'ব এতিয়া আপোনালোকে টাইপ কৰি পেলাই জনাও কমেন্ট সেকশনত আপোনালোকে জনাই দিয়ক কি হ'ব পাৰে ইয়াৰ কারেক্ট আনসাৰটো
Yes, 11 sessions. ঠিক আছে 11 sessions হয় ঠিক আছে 11 sessions around 165 days or কি বুলি কয় working days or ভিতৰত আমি 11 sessions হোৱা দেখিবলৈ পাও ঠিক আছে so most of the time ইয়াতে dedicate কৰা হয় clause by clause discussion kora hoy thik ase nearly around 2500 amendments kore thik ase before the constitution was finalized so total ot ami keita session hua dekhibole pao total ot 11 ta session of the constituent assembly hoy thik ase next person moi diso board of the drafting committee beleg dhoroner committee kotha moi kolu olop agote ami minority sub committee kothao discussion korisilu thik ase so drafting committee ketia frame kora hoy thik ase drafting committee was constituted ki asile drafting committee constitution date to apnaloke sabo pare thik ase ketia hobo what is the correct answer drafting committee ketia form kora hoy drafting committee form kora hoy 29 August 1947 ole thik ase aru drafting committee exist hoy ketia loi drafting committee 24 January 1950 loike exist kore thik ase yate kiman total 7 jon byakti thake thik ase the drafting committee comprised of 7 members it comprised of 7 members thik ase aru ki boli koy 7 jon byakti aru yate chairman hisabe kun asile Dr. B.R. Ambedkar hoine chairman hisabe কোন আছিল ডক্টর বি.আর. আম্বেদকাৰ ঠিক আছে ওকে নেক্সট কোৱেশ্চন তো মই দিছো বোৰ্ডত এটো আনসাৰ তো মই দিয়ে দিলো আপোনালোকক who is the chairman of the drafting committee so এটো কোৱেশ্চন তো আপোনালোকে ইমান চাব নালাগে ঠিক আছে চেয়াৰমেনৰ কথা মই ডিসকাশন কৰি দিলো drafting committee chairman হিচাপে আমি কাক দেখিবলৈ পালো ডক্টর বি.আর. আম্বেদকাৰ was the chairman ঠিক আছে so drafting committee again কিমান জন ব্যক্তিৰ কথা মই কলো 7 জন মেম্বাৰস টোটাল আছিল ড্ৰাফটিং কমিটি ঠিক আছে নেক্সট কোৱেশ্চন তো আমি চাও নেক্সট কোৱেশ্চনত কি দিছে the drafting committee was prepared mainly on the basis of the draft prepared by Jawaharlal Nehru B.N. Rao Rajendra Prasad ne K.N. Munshi এটো কথা অলপমান আগতে মই ডিসকাশন কৰিছিলো ইয়াৰ আগতে এটা প্ৰশ্ন কৰোতে আমি ডিসকাশন কৰিছিলো এটো কথা সো আপোনালোকে চাও কি হ'ব পাৰে ইয়াৰ কাৰেক্ট আনসাৰটো কৈছিলো মই ইয়াৰ আগতে পঢ়াই থাকোতে যে মেইন যিখন মানে ইনিশিয়াল ড্ৰাফট আছিল ঠিক আছে ইনিশিয়াল ড্ৰাফটৰ কথা সুধিছে ইয়াতে ঠিক আছে সো ইনিশিয়াল ড্ৰাফটখনৰ ফ্ৰেমৱৰ্ক তো কোনে বনাইছিলে B.N. Rao বনাইছিলে তেখেতে বিশ্বৰ বেলেগ বেলেগ দেশৰ সংবিধানবোৰ পঢ়িছে যেনেকৈ US হৈ গল কানাডা হৈ গল ঠিক আছে US কানাডা আয়াৰল্যান্ড ঠিক আছে তাৰ লগতে জাৰ্মান কনস্টিটিউশন সো তেনেকুৱা ধৰণৰ বেলেগ বেলেগ UK পঢ়িছে তেনেকুৱা বেলেগ বেলেগ কনস্টিটিউশন বোৰ পঢ়ি পেলাই আলটিমেটলি কি কৰিছে এটা ড্ৰাফট প্ৰিপেয়াৰ কৰিছিলে পিছত সেই ড্ৰাফটখন ফৰ্ম কৰি পেলাই এই ড্ৰাফটখন গঠন কৰি পেলাই কি কৰা হৈছিলে পিছলৈ আমি দেখিবলৈ পাইছো যে আলটিমেটলি ৰিভাইজ কৰা হৈছিলে বাই দা ড্ৰাফটিং কমিটি ঠিক আছে সো ড্ৰাফটিং কমিটি ৰিভাইজ কৰা মতে আমি sessions বুৰত কি দেখিবলৈ পাও যে তাৰ ৰিভিজন দেখিবলৈ পাও আৰু আলটিমেটলি আমাৰ হাতত এতিয়া বৰ্তমান কিছুমান এমেন্ডমেন্টছ আৰু ৰিভিজন কৰাৰ পিছত যিখন ইনিশিয়াল অৰিজিনাল সংবিধান ফাইনাল ড্ৰাফট আছিল এখন প্ৰিপেয়াৰ কৰে ডক্টৰ B.R. Ambedkar and his drafting committee ঠিক আছে ক্লিয়াৰ হৈছে ওকে সো ওকে সো আজি আমি ইমানটা প্ৰশ্ন কৰিম ঠিক আছে বাকি প্ৰশ্ন আমি আৰু নেক্সট সামাৰ যেতিয়া ভিডিও যেনেকৈ আপলোড হ'ব তেতিয়া আপোনালোকে পাই থাকিব সো এই এক্সাম বুস্টাৰ সিৰিজটো अगेन কন্টিনিউ হৈ থাকিব আৰু আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে বা কিবা আৰু কেনেকুৱা ধৰণৰ ভিডিও চাবলৈ বিচাৰে তেনেকুৱা ভিডিওছবোৰৰ কথা আপোনালোকে কমেন্ট কৰি নিশ্চয় জনাব আৰু আপোনালোকে যদি ভাল পাইছে ভিডিওটো চাই তেনেহলে লাইক কৰিব আৰু স্কৰ্ডেমি অসমত সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব
আৰু তাৰ লগতে মই জনাব বিচাৰিছো আপোনালোকে যদি ইয়াতকে বেছি আৰু মেন্টৰশ্বিপ আপোনালোকে বিচাৰিছে বা কিছু প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে গাইডেন্স ভালদৰে বিচাৰি পোৱা নাই তেনেহলে আপুনি স্ক্ৰিনৰ তলত দিয়া নম্বৰটোত যোগাযোগ কৰি এবাৰ আমাৰ টিমৰ লগত কথা পাতি চাব পাৰে বা Scordemy এপটো ডাউনলোড কৰি আমাৰ ডেমো ক্লাसेছবোৰ এক্সপ্লোৰ কৰি চাব পাৰে সো দ্যাট আপোনালোকৰ আৰু বেটাৰ এটা সুবিধা বা এটা গাইডেন্স লাইট আপোনালোকে পায় সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দ্য ভিডিও আশা কৰো আপোনালোকৰ দিনটো শুভ হওক আৰু তাৰ লগতে আপোনালোকৰ প্ৰতিযোগিতামূলক পৰীক্ষাবোৰৰ বাবে প্ৰস্তুতি ভাল ৰূপে চলি থাকে যেন ধন্যবাদ থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং আকৌ পুনৰ এনেকুৱা এটা ভিডিও আকৌ লগ পাম ধন্যবাদ